মহিন্দ্রা এণ্ড মহিন্দ্রা অনুষ্ঠানলৈ মুখ্যমন্ত্রীৰ নিমন্ত্ৰণ। এয়া কোনো ৰাজনৈতিক অনুষ্ঠান নহয়। কনৰাড সাংমাকো নিমন্ত্ৰণ জনোৱা হল মহিন্দ্রা ব্ৰুজলৈ। ইনষ্টাগ্ৰামৰ এটা ভিডিঅ'। এই ভিডিঅ'টোৱে সম্প্ৰতি সৰ্বত্ৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে। এজন মুখ্যমন্ত্ৰীৰ ইনষ্টাগ্ৰাম হেণ্ডেলত তেওঁৰে এটা ভিডিঅ'। ভিডিঅ'টোত এজন পেছাদাৰী গীটাৰিষ্টৰ দৰে সাৱলীলভাৱে বজাইছে গীটাৰ। হয়, এই ভিডিঅ'টো মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড সাংমাৰ আইৰণ মেইডেনৰ সেই বিশেষ গীত ৱেষ্টেড ইয়েৰ্ছৰ প্ৰিলিউডটো বজাইছে মুখ্যমন্ত্ৰী সাংমাই। ইনষ্টাগ্ৰামত এই ভিডিঅ' দেখি অভিভূত হৈ পৰিছে মহিন্দ্রা এণ্ড মহিন্দ্রাৰ অধ্যক্ষ আনন্দ মহিন্দ্রা। সামাজিক মাধ্যমতেই তেওঁক উচ্চ প্ৰশংসা কৰাৰ লগতে সংগীতানুষ্ঠানত অংশগ্ৰহণৰ বাবে জনাই নিমন্ত্ৰণ। মহিন্দ্রা ব্লুজত সংগীত পৰিৱেশনৰ বাবে জনাই আহ্বান। এগৰাকী মুখ্যমন্ত্ৰীলৈ ৰাষ্ট্ৰৰ এটা আশাৰী উদ্যোগৰ সংগীতানুষ্ঠানত এনেদৰে সংগীত পৰিৱেশনৰ বাবে নিমন্ত্ৰণ জনোৱা ঘটনা নিঃসন্দেহে বিৰল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মহিন্দ্রা এণ্ড মহিন্দ্রা অনুষ্ঠানলৈ মুখ্যমন্ত্ৰীৰ নিমন্ত্ৰণ। এয়া কোনো ৰাজনৈতিক অনুষ্ঠান নহয়। কনৰাড সাংমাকো নিমন্ত্ৰণ জনোৱা হল মহিন্দ্রা ব্ৰুজলৈ। ইনষ্টাগ্ৰামৰ এটা ভিডিঅ'। এই ভিডিঅ'টোৱে সম্প্ৰতি সৰ্বত্ৰে চাঞ্চল্যৰ সৃষ্টি কৰিছে। এজন মুখ্যমন্ত্ৰীৰ ইনষ্টাগ্ৰাম হেণ্ডেলত তেওঁৰে এটা ভিডিঅ'। ভিডিঅ'টোত এজন পেছাদাৰী গীটাৰিষ্টৰ দৰে সাৱলীলভাৱে বজাইছে গীটাৰ। হয়, এই ভিডিঅ'টো মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড সাংমাৰ আইৰণ মেইডেনৰ সেই বিশেষ গীত ৱেষ্টেড ইয়েৰ্ছৰ প্ৰিলিউডটো বজাইছে মুখ্যমন্ত্ৰী সাংমাই। ইনষ্টাগ্ৰামত এই ভিডিঅ' দেখি অভিভূত হৈ পৰিছে মহিন্দ্রা এণ্ড মহিন্দ্রাৰ অধ্যক্ষ আনন্দ মহিন্দ্রা। সামাজিক মাধ্যমতেই তেওঁক উচ্চ প্ৰশংসা কৰাৰ লগতে সংগীতানুষ্ঠানত অংশগ্ৰহণৰ বাবে জনাই নিমন্ত্ৰণ। মহিন্দ্রা ব্লুজত সংগীত পৰিৱেশনৰ বাবে জনাই আহ্বান। এগৰাকী মুখ্যমন্ত্ৰীলৈ ৰাষ্ট্ৰৰ এটা আশাৰী উদ্যোগৰ সংগীতানুষ্ঠানত এনেদৰে সংগীত পৰিৱেশনৰ বাবে নিমন্ত্ৰণ জনোৱা ঘটনা নিঃসন্দেহে বিৰল। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।